টিকেট হৈ গ'ল টিকেট চাই লওঁ মন্দিৰত খাচী মাংস দি দিছে গুড মৰ্ণিং বন্ধুসকল কি খবৰ আপোনালোকৰ আশা কৰোঁ আপোনালোক সকলো ভালে আছে আৰু মই আজি ভিডিঅ'টো ষ্টাৰ্ট কৰিছোঁ একদম আৰ্লি মৰ্ণিং 5টা বজাত এয়া চাব পাৰে আন্ধাৰ হৈ আছে এফালে লাইট চাওক পুৰা তে আৰু 5টা বজাতহে ষ্টাৰ্ট কৰিছোঁ কি কাৰণে আপোনালোকে ভাবিছে কিয় ইমান ৰাতিপুৱা ষ্টাৰ্ট কৰিছে তে আৰু জুবিনদাৰ এটি গীতত আছে নহয় ৰাতিপুৱাই শুই উঠি যাবৰে যে হ'ল স্কুললৈ আমাৰ এতিয়া স্কুলত যোৱা বয়স নহয় এতিয়া আমাৰ হ'ল ৰাতিপুৱাই শুই উঠি যাবৰে যে হ'ল ডিউটিলৈ কি কৰিম জীৱন যুদ্ধ এনেকুৱাই আৰু যুদ্ধ কৰি গৈ আছোঁ কিন্তু ছাকচেছ হোৱা নাই বাৰু জীৱনত বোলে হাৰ মানিব নালাগে সেইটো কাৰণে হাৰো নেমানো আৰু মনাও নাই গৈ আছোঁ কি হয় দেখা যাব তে আৰু মানে ৰাতিপুৱা এতিয়া ডিউটি আহি আছোঁ ঠিক আছে ডিউটি আহিবলগীয়া হ'ল তে আৰু ডিউটি আহিছোঁ এয়া দুই পাহাৰৰ মাজে মাজে চাওক সেইফালেও পাহাৰ আহি আছোঁ আৰু কি কৰিম নে কি ডেম ফুল তে আৰু বলক তেনেহ'লে আজি দিনটো কি কৰিব পাৰোঁ আপোনালোকক দেখাই আছোঁ আৰু একচুৱেলি বিশেষ কাম এটি আছে চাওঁচোন কি হয় মানে ঘৰলৈ যোৱা প্লানিংটো কৰি আছোঁ তে আৰু এতিয়া টিকেটৰ চিন্তা আহি যাব ন একচুৱেলি টিকেট মানে কি হয় মিনিমাম 3-4 মাহৰ আগতেই টিকেট কৰিব লাগে সকলোৱে জানে সেইটো কাৰণে আজি ভাবিছোঁ গৈ পেলাই ষ্টেচনতো যাব লাগিব আৰু যদি চাওঁ অনলাইন হ'লে অনলাইন কৰিম আৰু যদি ষ্টেচনত যাবলগীয়া হয় ষ্টেচন যাব লাগিব তে আৰু ঠিক আছে চাই থাকক ভিডিঅ'টি একচুৱেলি ধামাকা হ'বলৈ গৈ আছে বুলি নকওঁ চবৰে নিচিনা ধামাকা হ'বলৈ গৈ আছে তে আৰু চাই থাকক আৰু মই ডিউটিৰ পৰা ডাইৰেক্ট ওলাই ৰেপিডো বুক কৰিলোঁ ৰেপিডো বুক কৰি পেলাই ডাইৰেক্ট যাম এতিয়া ষ্টেচন আৰু এয়া ৰেপিডো দাদাৰ লগত আহি আছোঁ টিকেট কৰিব লাগে নে ষ্টেচনত মানে মই আহিছিলোঁ ষ্টেচনত যে টিকেট কৰাম বুলি আৰে কেছটো হ'ল কি মই কাৰ্ডো নানিলোঁ আৰু প্লাছ মই কেছ পইচাও নানিলোঁ তে আৰু ষ্টেচনত এতিয়া মানে গুগল পে'টো কাম কৰা নাই গুগল পে'ত হয় কিন্তু গুগল পে'ত মানে কাম কৰা নাই তে এনে অহা হ'ল আকৌ এতিয়া গৈ আছোঁ ৰুমত ৰিটাৰ্ণ আকৌ মই এগেইন ৰেপিডো বুক কৰিলোঁ আৰু ধুনীয়াকৈ এতিয়া হেলমেটটো লগাই আহি আছোঁ এইয়া ৰেপিডো দাদা এজনৰ লগত ধুনীয়াকৈ আহি আছোঁ ঠিক আছে তেনেহ'লে গৈ ৰুমত লগ পাই আছোঁ আপোনালোকক তো ফাইনেলি মই ৰুম আহি পালোহি মানে আপোনালোকক কৈছোঁৱে যে টিকেট কৰাবলৈ গৈছিলোঁ এম্পুল তে নহ'ল মানে তাত কেছ পে'মেণ্ট লৈ নগ'লোঁ আৰু অনলাইনৰ পে'মেণ্টটো মানে কি গুগলৰ কাম দিয়া নাছিলে তাৰপিছত আৰু এতিয়া অনলাইনতে কাটিম আৰু মই জাষ্ট এনেও গ'লোঁ অলপ ঘূৰিবলৈ মানে ভাল লাগিল বহুত দিন ওলোৱা নাই বুলি ক'লে হ'ল ৰুমৰ পৰা তে আৰু আহি পকি মানে অলপ ৰেষ্টটো ল'লোঁ গা পা ধুই মেলি এতিয়া ৱাইফক আনিবলৈ যাওঁ তাৰপৰা সি মানে খানা পিনা বনোৱা হ'ব আৰু নে কি ডেমফুল তে ব'লক তেনেহ'লে ৱাইফক লৈ আহোঁ তাৰপিছত লগ পাইছোঁ আপোনালোকক তো আৰু এতিয়া ইয়াতে আহি পেলাই ছাতি লৈ ধাৰাসাৰ বৰষুণত ৰৈ আছোঁ ৱাইফ অহা নাই ৱেইট কৰি আছোঁ বাছ আহিব তেতিয়াহে যাম কিবা সিহঁতৰ বোলে ব্ৰিফিং হৈ আছে মিটিং হৈ আছে তে অহা নাই মই ইয়াতে ৱেইট কৰি আছোঁ আৰু তো ফাইনেলি বৰষুণো এৰিলে আৰু ৱাইফকো লগ পালোঁ এতিয়া আহি আছোঁ আৰু এই দোকানখনত কিবা পাতিছে হ'বলা অপেনিং একদম মানে কপাই দিছে আৰু এনেকুৱা যে চাউণ্ড ছেট বক্স চাউণ্ড কিবা গান লগাই আছে কপাই দিছে আৰু আহি আছে আৰু মানে মুখখন শুকাই আছে অকণমান বহুত টাইম হ'ল আজি তেওঁলোকৰ কিবা মিটিং আছিলে আছোঁ আহি থাকোঁতে দেখিছে মন্দিৰত মানে কিবা অন্ন দি আছে আৰু আহাৰ দি আছে এয়া চাওক চবেই মিলি পেলাই আৰু খাই আছে ধুনীয়াকৈ চাওক আমাৰ এখেতে কৈছে কি তুমি যোৱা বোলে খাই আহাগৈ মই বোলে ভিডিঅ' কৰিম দেখিছে এয়া মন্দিৰত খাচী মাংস দি দিছে হে অঁ দুটা নালাগে এইয়া খাচী মাংস দি পেলাই দি আছে চাওক মন্দিৰত আমাৰ হ'লে আমাৰ মন্দিৰ কৃষ্ণ আমাৰ হ'লে খাচী মাংস হ'লে চেচ আৰু মন্দিৰত ইয়াত একদম বলি চলি দি খাচী মাংস পূৰা দিয়ে তো ফাইনেলি ৰুম আহি পালোহি আৰু আমি আধা মুধা দেখিছেনে কাৰেণ্ট নাই এইফালে আমি টৰ্চ জ্বলাই পেলাই আহি সোমাইছোঁ একদম মানে বৰষুণ বতৰ ন এই বাটৰ এইখিনিতে একদম শ্বৰ্ট চাৰ্কিট হৈ গৈছেগৈ আৰু ঠিক আছে সেইটো পালোঁ এতিয়া ভাতেই বনোৱা নাই ডেমফুল মই অথনিৰ পৰা এনেই
থাকিলোঁ কিন্তু ভাতে বনোৱা নহ'ল ভাবিছিলোঁ আৰামত দুইটাই বনাই কৰি খাম এতিয়া কাৰেণ্টে নাই তে আৰু বনাবতো লাগিবই যেনেকৈ নহওক নে কি কয় তো আকৌ এবাৰ গুড মৰ্ণিং বন্ধুসকল একচুৱেলি কি হ'ল যোৱা ৰাতি আমাৰ য'ত কাৰেণ্ট গৈছিলে ন মানে আহোঁতে বহুত লেট হৈ গ'ল সেইটো কাৰণে তেনেকৈয়ে মানে আন্ধাৰে মুন্ধাৰে যেনে তেনে ভাত পানী বনাই খাই মেলি শুই গ'লোঁ ভিডিঅ'টো কমপ্লিট কৰিব নোৱাৰিলোঁ তে ৰাতিপুৱা এতিয়া দুয়ো মিলি ভাত পানী বনাই এতিয়া মই ৱাইফক আকৌ ডিউটিত থ'বলৈ আহিছোঁ আনিছোঁ থৈছোঁ ঠিক আছে তে আৰু মই কৈছিলোঁ যে টিকেটৰ কথাটো ইণ্টাৰনেটত মানে কাটিলে কি হয় RACত হ'লেহে আপোনাৰ কনফাৰ্মটো হয় যদি ৱেইটিঙত ইণ্টাৰনেটত কাটা যায় তেনেহ'লে কনফাৰ্ম হোৱা নাযায় বুলি কৈছে আৰু তে মই আজি আকৌ ষ্টেচন যাব লাগিব তে আকৌ ষ্টেচন গৈ পেলাই মই টিকেট কৰিব লাগিব মানে ৱেইটিং লিষ্টতে হ'ব তেতিয়াহে গৈ পেলাই সময়ত কনফাৰ্ম হ'ব বুলি কৈছে আৰু তাকে চাওঁ মই এতিয়া ৰুম পালোহি আৰু ভাবিছোঁ কি গৈ পেলাই ষ্টেচন সোনকালে যাওঁ টিকেটটো কাটি আহোঁ মানে কি আকৌ মোৰ ডিউটি আছে ডিউটিত যাব লাগিব সেইটো কাৰণে সোনকালে যাওঁ কালিতো মানে আপোনাৰ কেছ পে'মেণ্ট নিনিয়াৰ কাৰণে মই টিকেটটো কৰিব নোৱাৰিলোঁ সেইটো কাৰণে এতিয়া পূৰা কাৰ্ড চাৰ্ড লৈ লৈছোঁ গৈ পেলাই আৰু কটাই আহোঁ চাওঁচোন বাৰু কি হয় টিকেটটো জাষ্ট কাটি থৈ দিওঁ বহুত খেলি মেলি হৈ আছে যাওঁ নাযাওঁ মানে কোনো ডিচিশ্যন ল'ব পৰা নাই কিন্তু টিকেটটো কটাই থ'লে ভাল সেইটো কাৰণে মানে যদি পিছত যদি নহয় কেঞ্চেল কৰি দিম যোৱা নহ'লে কেঞ্চেল কৰিম আৰু কিন্তু টিকেটটো থাকিলেহে মানে এটা সাহস থাকে যে যাম বুলি কিবা বুলি বাৰু যি নহওক গৈ আহোঁ তেনেহ'লে লগ পাই আছোঁ ফাইনেলি ষ্টেচন পালোহি আৰু বহুত লাইন লাগি আছে হৈ গ'ল টিকেট কটাই এয়া চাওক টিকেট হৈ গ'ল টিকেট চাই লওঁ কি হয় দেই ডেম ফুল তো মই আহি ৰুম পালোহি বাৰু যি কি নহওক টিকেটটো কটাই আহিলোঁ মানে যাওঁ নাযাওঁ সেইটো পিছৰ কথা কিন্তু টিকেটটোতো কমচে কম কটাই আহিলোঁ মানে অলপ খেলি মেলি হৈ আছে যাওঁ নাযাওঁ ঠিক নাই চাওঁ কি হয় মনটো ভালো লাগিছে যে ঘৰলৈ যাবলৈ যদি টিকেট কটা যায় কেনেকুৱা মনটো মানে ভাল লাগে আপোনালোকে নিজে জানে আজি 2 বছৰ দিন হ'ব এতিয়া ঘৰলৈ যোৱা নাই আমি তে চাওঁ কি হয় নহয় নাজানো কিন্তু চেষ্টা কৰিম যে আমি যাবলৈ কাৰণে ঠিক আছে বাকীখিনি জনাম তে ভিডিঅ'টো সিমানতে সমাপ্ত কৰিছোঁ যদি ভাল লাগিছে লাইক কৰিব কমেণ্ট শ্বেয়াৰ প্লিজ ছাবস্ক্ৰাইব এটা কৰি দিব ঠিক আছে তে লগ পাম মই এটা ভিডিঅ'ত লাভ ইউ অল বাই বাই